বন্ধুসকল ওয়েলকাম ব্যাক টু আরবি ব্লগস আর এই ভিডিও মই লক্ষীমপুরতে কইলিছো কারণ আমার গুয়াহাটি যেহেতু কপফুল নাই মই এটা কপফুল আছে কমকে আছে আমার ঘরতে আছে গুয়াহাটি ঘরত মই লগাইছো কিন্তু মানে ইমানখিনি নাই আর কম কমকে আছে সো মই এই ভিডিওটো বনাই লৈছো কারণ ইয়াতে কপো মানে যোন ফালে যায় হেফালে কপো কপো না কপো ফুল হয় আর এয়া কপো ফুল কিমান হেফালেও আছে কপো ফুল এহাত এহাত দীঘল সৰুতে আমি যেতিয়া বিহু কম্পিটিশন কৰিছিলো বিহু নাচিছিলো তেতিয়া মানে সেইটো কাৰণে আচলতে মায়ে দেউতাই এইখিনি কপৌফুল ৰুইছিলে মানে মই আৰু মোৰ ভণ্টি আছিলোঁ যাতে আমি বিহু নাছিলে মানে সেইখিনি মানে প্ৰব্লেম যাতে নহয় কপৌফুল বিচাৰি থাকিব লগা নহয় তাৰ কাৰণে মাহঁতে মানে ইমানখিনি কপৌফুল ৰুইছিলে আমাৰ আগতীয়াও আছে মানে যোনখিনি বিহুৰ আগে আগে মানে ফুলে আৰু কিছুমান বিহুৰ পিছতো ফুলে মানে পাছতীয়াখিনি পিছতীয়াখিনিও আছে আর লগতে মাইনাই নেমু টেঙা খাই খুব ভাল পায় সেইকাৰণে দেউতাই নেমু টেঙা ৰুই দিছে নেমু টেঙা কলিও ফুটিছে এতিয়া কাৰণ এতিয়া নেমু টেঙা ফুলা ছিজন আর এডাল এতিয়া কপৌ ফুল মানে খোপাত লগোৱা মানুহ নাই মোৰতো বিয়া হৈ গ'ল আৰু ভণ্টিও ডাঙৰ হ'ল তাইও এতিয়া বাহিৰত কেইটা লগাব পাৰে অঁ লগাব পাৰে আৰু এডাল এডাল কপৌ ফুল মানে গছজোপাত দুই তিনিডালকে কলি ওলাইছে মানে ছিঙিব দিব মন নাযায় ইমান ধুনীয়া চাওকচোন কিমান ধুনীয়াকৈ লাগি আছে ফুলখিনি নাচনি আহে বহুত ফুল নিব কাৰণে ইমান ধুনীয়াকৈ লাগি আছে এইফালেও লাগিছে আপোনালোক সকলোলৈকে অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ বহুতো শুভেচ্ছা জনালোঁ আৰু আমি এতিয়া ওলাই লৈছোঁ আমি ৰাতিপুৱা মাহালী খানি গা পা ধুলোঁ গা ধুই ডাঙৰজন আশীৰ্বাদ ল'লোঁ আমি এতিয়া নামঘৰলৈ যাওঁ চ' আগলৈ দেখুৱাই আছোঁ আৰু আমি কি কি কৰিম অ' আমাৰ ঘৰৰ ইয়াৰ আগৰ ক্লিপটোত মই আপোনালোকক লখিমপুৰৰ কপৌ ফুল দেখুৱাইছিলোঁ লখিমপুৰৰ পৰা ঘৰ লখিমপুৰৰ ঘৰ দেখুৱাইছিলোঁ আমাৰ এওঁ ঘৰ দেখুৱাইছিলোঁ এওঁ ঘৰৰ পৰা অনা কপৌ ফুল চাওক কি ধুনীয়া হৈছে মই দেখুৱাইছোঁ এই চাওক এই ফুলিছে কপৌ ফুল ঠিক আছে আৰু ইফালে এইটো পাছতীয়া হয় এইটো ফুলিব তিনিপাহ ওলাইছে এয়া হ'ল আপোনাৰ তগৰ তগৰো ফুলি আছে এইফালে কোনোবা ফালে যাতে চবৰ মন প্ৰাণবোৰ ভালে থাকে অপায় অমংগলবোৰ দূৰ হওক করোনাটো যাওক আর যার ঘর শান্তি আছে অপায় অমঙ্গলব দূর হোক নতুন বছরত আজি প্রথম দিন এই কামনা করে আমি ভগবানের সব আশীষ লোবলে যাও সো আপনার আমি লগত লৈ যাম বলক সো বর্তমান আমি আছো আপনার শ্রীমন্ত কৃষ্টি বিকাশ সমিতির নামঘৰত আপোনাৰ শংকৰ মন্দিৰ বুলি কয় প্ৰথম বজাৰ স্থিত তাতে আছোঁ আমি এতিয়া বৰ্তমান চ' এতিয়া বৰ্তমান নাম শংকৰ হৈ গ'ল চাগে চ' আমি তাকে এতিয়া আহিছোঁ ভগৱান আহিছোঁ নামঘৰটো দেখিবলৈ বৰ বিৰাটে ধুনীয়া নামঘৰ প্ৰাংগণত এইটো বহুত পুৰণি নামঘৰ আচলতে মই যেতিয়া ক্লাছ টেনত আছিলোঁ তেতিয়াৰ পৰা আমি অহা ইয়াতে আৰু ইয়াতে বহুতখিনি ডেভেলপমেণ্ট হৈছে ভাল লাগে চাহক সেৱা লওঁ ভগৱান চ' নামঘৰ সেৱা ল'লে মই প্ৰসাদো দিলে প্ৰসাদ দিলে চ' তেখেতে আশীৰ্বাদ ভালকৈ দিলে আৰু এইটো পল্টমজাৰ নামঘৰ এইটো বিৰাতে পুৰণি নামঘৰ ডাঙৰ হয় নামঘৰটো আপোনালোকে আহিব আহিলে দেখিবলৈ পাব যে আমি ক্লাছ টেনৰ পৰা ইয়াতে অহা ইয়াতে সেৱা জনোৱা ইয়াতে প্ৰত্যেক বছৰে ইয়াতে ভাওনাও হয় চ' ইয়াতে আহি মনটো ভাল লাগিলে আপোনাৰ পবিত্ৰ স্থানত গ'লে সদায় মনটো ভাল লাগে যিকোনো পবিত্ৰ স্থান নহওক কিয় চবতে ভাল লাগে আৰু বছৰ প্ৰথমটো দিন ভগৱানে আশীষ ল'লোঁ আৰু ভাল লাগিলে মানে তুমি কি কোৱা ভাল লাগিলে বছৰৰ যিহেতু বছৰ আজি অসমীয়া নৱবৰ্ষৰ প্ৰথমটো দিন আজিৰ পৰা অসমীয়া নতুন বছৰ আৰম্ভণি চ' সেইটো কাৰণে আমি নামঘৰলৈ আহিলোঁ সেৱা লওঁ বুলি যাতে গোটেই বছৰটো আমাৰ ভালে কুশলে যাওঁ তাৰ কাৰণে আমি ভগৱানৰ ওচৰত সেৱা জনালোঁ বাকী আকৌ আপোনালোক সকলোলৈকে আকৌ ৰঙালী বিহুৰ বহুত বহুত শুভকামনা থাকিলে চ' কি পঠি এইটো নাম ইয়াতে মই খোল শিকিছিলোঁ আজিৰ পৰা বহুত বছৰ আগতে ইয়াতে খোল শিকাম এই নামঘৰ প্ৰাংগণত
এফালে আপোনাৰ ভাওনা কানে ষ্টেজ আছে এটো অডিটৰিয়াম নিচিনা হয় এটো দখ বটা মৎস্য কুর্ম বামন নহয় এইটো কি মৎস্য বরাহ নরসিংহ এইটো আছে আপোনাৰ মৎস্য কুর্ম বরাহ নরসিংহ বামন অবতার তারপর পরশুরাম আপনার ওরতে এখন সাংস্কৃতিক অনুষ্ঠান আয়োজন হয়ে আছে তাকে চাবর কারণে রখিলো আহক চাও ভাল হুঁচৰি দেখিলোঁ আজি জোনবিৰি সাংস্কৃতিক গোষ্ঠী চ' তিতেলিয়াৰ হয় সোণাপুৰৰ
বহুত ভাল লাগিলে বহুত দিনৰ মূৰত ভাল এটা হুঁচৰি দেখিলোঁ চ' তোমাৰ কেনেকুৱা লাগিলে বহুতে ভাল লাগিলে অনিনেতো টিভিত দেখি থাকোঁ আজি চকুৰে প্ৰত্যক্ষদৰ্শী হিচাপে চালোঁ ভাল লাগিলে মাছ এপ্ৰিচিয়েটেড চ' এতিয়া এইটোৱে লাষ্ট হ'ব আৰু চাওঁ ঘৰত কি হৈছে কি নাই হোৱা বাকীখিনি ঘৰত কমগৈ কিপ ৱাচিং।